কোভিডৰ পিছত আকৌ চীনে আনিছে বিপদ। এবাৰ চাহ বাগিচাত ওলাল চীনৰ ভেঁকু। কোভিডৰ দৰে দ্ৰুত সংক্ৰমণ ঘটিছে এই চাহপাত ভেঁকুৰৰ। অসমৰ চাহ বাগিচাত পোৱা গৈছে এবিধ নতুন ভেঁকুৰৰ উপস্থিতি। শিলচৰত গৱেষকৰ দলে এটা নতুন ভেঁকুৰ চিনাক্ত কৰিছে। অসম শিলচৰ বিশ্ববিদ্যালয়ৰ মাইক্ৰবায়লজি বিভাগৰ একাংশ গৱেষকে চিনাক্ত কৰিছে নতুন ভেঁকুৰবিধ। বিগত দুবছৰ ধৰি চলাই থকা গৱেষণা আৰু পৰীক্ষাৰ অন্তত চাহ বাগিচা অঞ্চলত চিনাক্ত কৰিবলৈ সক্ষম হৈছে এই নতুন ভেঁকুৰবিধে। শিলচৰ বিশ্ববিদ্যালয়ৰ মাইক্ৰবায়লজি বিভাগৰ অধ্যাপক ডক্টৰ পীযুষ পাণ্ডেৰ নেতৃত্বত গৱেষকৰ এটা দলে চিনাক্ত কৰিছে লিফ নেক্ৰছিছ নামৰ এই বিশেষ ভেঁকুৰবিধ। যিবিধ ভেঁকুৰে চাহপাতৰ ওপৰ অংশত অনিষ্ট কৰিব পাৰে, এইবিধ ভেঁকুৰৰ দ্বাৰা লেচিঅ' ডিপ্ল'ডিয়া থিঅ'ব্ৰমি নামৰ ৰোগবিধৰ সৃষ্টি হৈছে। और ये फंगस हमने आइडेंटिफाई किया मॉलिकुलर लेवल पे जाके, और हमने एक हमने ये सिर्फ मॉलिकुलर लेवल पे हमने आइडेंटिफाई नहीं किया, हमने एक कंप्लीट जीनोम सीक्वेंस भी रिपोर्ट किया इसका। ये जो है वो पार्टीशन किया नहीं है, ब्लैक रॉक नहीं है, एंड दे हैव फाउंड आउट दैट इट इज़ लेसिडिप्लोडिया थियोब्रोमाइन। तो ये एक नया फंगस है जिनके ऊपर में कॉपर ऑक्सीक्लोराइड एंड हेक्साकोनाजोल एंड प्रोपिकोनाजोल, ये सब तीनों में से एक भी फंगिसाइड काम नहीं करता है। इट कैन कॉज अप टू 50% क्रॉप लॉस इफ इट इज नॉट कंट्रोल। इट्स रियली अ डेंजर। सिन देखो तियार उपस्थिति पूर्वरे पर आसिल जदु यार पूर्वे भारत तियार उपस्थिति कोनो तथ्य पवा ना जाय। लिफ नेक्रोसिस नामर ए भेकुर बिधे आक्रमण करिले सापाटर ऊपरत कोला पसन हुआ एबिट रोग कोर्टसियामर दरे लागे देखिबोले, কিন্তু পরীক্ষা নিরীক্ষার অন্তত ইয়াক এবিধ নতুন ভেঁকুর হিসাবে চিনাক্ত করবলে সক্ষম হয় শিলচরের অসম বিশ্ববিদ্যালয়ের গবেষকসকলে। শেহতীয়াকৈ অসমতো ইয়ার উপস্থিতি চিন্তিত করে তুলিছে চাহ উদ্যোগের ভবিষ্যতক লৈ। পরাগ আর উজনি অসমের ডিব্রুগড় আর তিনিচুকীয়া জেলার কেবাখনো চাহ বাগানের পৰা সংগ্রহ করা চাহপাত পরীক্ষা করেছিল গবেষকর দলটি। তার পাছতে পোহরলে আহিছে এই তথ্য। বর্তমানলৈকে ইয়াৰ প্ৰতিকাৰৰ কোনো ব্যৱস্থা উদ্ভাৱন হোৱা নাই, যাৰ বাবে বিকল্প ব্যৱস্থাৰ চিন্তা চৰ্চা কৰি আছে গৱেষকসকলে। শিলচৰৰ ৰোজকান্দি চাহ বাগিচাত লিফ নেক্ৰছিছ ধৰা পৰিছে। এই ভেঁকুৰৰ আক্ৰমণৰ ফলত চাহপাতৰ 50% ক্ষতি কৰাৰ সম্ভাৱনা থাকে। চাহপাতৰ ওপৰ অংশত মাজে মাজে শুকাই যায় বা পচি যায় এই ভেঁকুৰে আক্ৰমণ কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।